হেল্ল'ৰ এটি নতুন খণ্ডলৈ মই মহাস্মতা গোস্বামীয়ে আপোনালোক সকলোকে স্বাগতম জনালোঁ আজিৰ মষ্ট ইম্পৰ্টেণ্ট টপিকসমূহৰ ভিতৰত প্ৰথমতে আমাৰ আছে অৰল ফৰ্মেশ্যন অফ হাইড্ৰক্সি ইউৰিয়া টু ট্ৰিট চিকল চেল ডিজিজ এতিয়া চিকল চেল ডিজিজ কি হয় ইয়াৰ ওপৰত আমি সঠিকভাৱে আলোচনা কৰিব লাগিব তাৰপিছত দ্য ষ্টেট উই নিদ তাৰপিছত ফ্লজ এন ভটিং চিষ্টেম এটা বিৰাট গুৰুত্বপূৰ্ণ আৰ্টিকেল এটা তাৰপিছত মাল্টিলেট্ৰেল পিচ অপাৰেচনছ আপোনালোকে কিছুমান ডেটা ইয়াতে পাব সেই ডেটাসমূহ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব তাৰপিছত চেং ই লেণ্ডিং

আৰু ল' ড'জ হাইড্ৰক্সি ইউৰিয়া ডেভেলপমেণ্টৰ ক্ষেত্ৰত ফ'কাছ কৰিছে হাইড্ৰক্সি ইউৰিয়া কি হয় হাইড্ৰক্সি ইউৰিয়া এটা মেডিকেচন হয় যিয়ে চিকল চেল এনিমিয়া বা ছিকেল চেল এই বেমাৰটোক চিকল চেল ডিজিজ বুলিও আমি কওঁ বা ছিকেল চেল এনিমিয়া বুলিও কওঁ এই বেমাৰটোক ৰোধ কৰিবৰ বাবে ব্যৱহাৰ কৰা এটা ট্ৰিটমেণ্ট বুলি আমি হাইড্ৰক্সি ইউৰিয়াক ধৰিব পাৰোঁ আনফৰচুনেট ইনষ্টেঞ্চেছ যদি চাব লাগে এয়া কিছুমান ডেটা আপোনালোকক প্ৰভাইড কৰা হৈছে যদি কেতিয়াবা আপোনালোকক চিকল চেল ডিজিজৰ ওপৰত যদি আপোনালোকক কেতিয়াবা সোধে এই ডেটাসমূহ আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব চাওক ভাৰতত মেক্সিমাম হাইভেলেন্স অফ চিকল চেল এনিমিয়া চাউথ এছিয়াৰ ভিতৰত হাইষ্ট প্ৰেভেলেঞ্চ আপুনি ক'ত পাব আপুনি ভাৰতত পাব কিমান আছে টুৱেণ্টি মিলিয়ন পিপল হেভ বিন এফেক্টেড উইথ চিকল চেল এনিমিয়া চাওঁ কিমান আনফৰচুনেট টুৱেণ্টি মিলিয়ন পিপল আৰ এফেক্টেড উইথ দ্য চিকল চেল এনিমিয়া ডিজিজ বাট আনফৰচুনেটলি যি হিচাপত মানুহৰ সংখ্যা যিমান সেই হিচাপত চাব গ'লে আমাৰ চেলেঞ্জ এটাই যে আমি এতিয়াও ভালদৰে সেই পেচেণ্টসকলক আমি সক্ষম হোৱা নাই কিন্তু জানিব লাগিব যে চিকেল চেল এনিমিয়া বা চিকেল চেল ডিজিজ হয় কি আচলতে চাব গ'লে চিকেল চেল এনিমিয়া শব্দটিত ফকাছ কৰিছেনে এনিমিয়া বুলি আমি যেতিয়া কওঁ আমি সকলোৱে গম পাওঁ এনিমিয়া নৰ্মেল এনিমিয়াটো আমি শুনিয়ে থাকো কওকচোন এনিমিয়া নো কি হয় ৱেন দনিমিয়া হেপেন এনিমিয়া তেতিয়া হিমোগ্লবিনৰ এনিমিয়া হ'লে কি হয় এনিমিয়া হ'লে আমাৰ হিমোগ্লবিনৰ কাউণ্ট আমাৰ কমি যায় এতিয়া হিমোগ্লবিন ক'ত থাকে হিমোগ্লবিন থাকে আমাৰ ৰেড ব্লাড চেলছ আই হোপ আপোনালোকৰ এইখিনি বেচিক কথা আপোনালোকৰ মনত আছে এনিমিয়া হ'লে আমাৰ কি হয় হিমোগ্লোবিনৰ কাউণ্ট কমি যায় আৰু হিমোগ্লোবিন ক'ত থাকে হিমোগ্লোবিন ইজ এ ভেৰি ইম্পৰ্টেণ্ট ট্ৰান্সপৰ্ট প্ৰটিন উইচ ইজ প্ৰেজেণ্ট ইন দি ৰেড ব্লাড চেল আৰ বি চি এতিয়া এই যে চিকল চেল এনিমিয়া হ'লে কি হয় এই চিকল চেল এনিমিয়া হ'লে আমাৰ যি হিমোগ্ল'বিনৰ চেইন ফৰ্মেশ্যনত এফেক্ট হোৱা বুলি আমি গম পাওঁ হিমোগ্ল'বিনৰ চেইন ফৰ্মেশ্যন হিমোগ্ল'বিন ফৰ্মেশ্যনত বহুত নিগেটিভ ইম্পেক্ট পৰে য'ত নৰ্মেলি আমাৰ যি আৰ বি চিৰ শ্বেপ আৰ বি চিসমূহ যদি আপুনি চাই আৰ বি চিসমূহৰ শ্বেপ আপুনি এনেকুৱা ধৰণৰ শ্বেপ পাব অলপ ভিতৰৰ ফালে এনেই বাহিৰৰ ফালৰ পৰা ৰাউণ্ডেড শ্বেপে লাগে কিন্তু ভিতৰৰ ফালে অলপমান সোমোৱা অলপমান সেপেটা টাইপৰ সেইকাৰণে কারণে আর বি শেপক আমি কি বুলি কো আর বি শেপ হৈছে বাই কনকেভ বাই কনকেভ শেপ অফ আর বি কিন্তু সিকল সেল এনিমিয়া যেতিয়া হয় সিকল সেল এনিমিয়া হোৱাৰ লগে লগে কি হয় সেই পার্টিকুলার হিমোগ্লোবিনের যি প্রোটিন ফর্মেশন যেহেতুকে ডিফেক্টিভ প্রোটিন ফৰ্ম হয় সেয়ে হে বি এই নরমেল শেপৰ সলনি আর বি সি

তেতিয়া কি হ'ব হিমোগ্লোবি শৰীৰত এনিমিক কণ্ডিশ্যন দেখা দিয়ে আৰু এয়া নৰ্মেল এনিমিয়াতকৈ বেলেগ আপোনালোকে নিশ্চয় গম পালে এনিমিয়া হ'লে আমি কি কৰো নৰ্মেল এনিমিয়া হ'লে সাধাৰণতে আমি ফলিক এচিড আইৰন টেবলেট ইত্যাদি আমাক গ্ৰহণ কৰিবলৈ দিয়ে কিন্তু চিকল চেল এনিমিয়াত আমি ঠিকমতে এটা ট্ৰিটমেণ্ট লোৱা প্ৰয়োজন ইউ কেন কনচিডাৰ ইট টু বি আ জেনেটিক ডিজঅৰ্ডাৰ জেনেটিক ডিজ অৰ্ডাৰ জিনত থকা কিছুমান অসুবিধাৰ কাৰণে হিমোগ্লবিনৰ যি এই প্ৰটিন হিমোগ্লিন বা কাচি জোনৰ ক'ব পাৰে এতিয়া ভাৰতত যিহেতুকে প্ৰায় আমি গম পালো ডেটা অনুসৰি বিছ মিলিয়ন পিপল হেভ বিন এফেক্টেড উইথ চিকল চেল এনিমিয়া সেয়েহে আমাৰ যি দুহেজাৰ তেইছ চনৰ যি বাজেট সেই বাজেটত ঘোষণা কৰা হৈছিলে যে ইণ্ডিয়া নিডছ টু ফ্ৰী ইটছেল ফ্ৰম চিকেলচেল এনিমিয়া আৰু সেয়েহে আমি চিকলচেল এনিমিয়া এলিমিনেট কৰিবৰ বাবে আমি এটা টাৰ্গেট ৰাখিছোঁ আৰু আমাৰ টাৰ্গেট কি হয় আমাৰ টাৰ্গেট হৈছে বাই দ্য ইয়েৰ টু থাউজেণ্ড ফৰ্টি চেভেন চ' ইট উইল গ' হেণ্ড ইন হেড এফালে যদি আমি বিকশিত ভাৰতৰ বিষয়ে আমি ভাবিছোঁ বাই দ্য ইয়াৰ টু থাউজেণ্ড ফৰ্টি চেভেন অন দি আদাৰ হেণ্ড ইন দ্য চেম ইয়াৰ ওৰ অলছ থিংকিং আবাউট ইৰেডিকেটিং অৰ এলিমিনেটিং চিকেল চেল এনিমিয়া ফ্ৰম দি কাণ্ট্ৰি আৰু সেয়েহে নেশ্যনেল চিকল চেল এনিমিয়া এলিমিনেশ্যন মিছন পৰ্যন্ত লঞ্চ কৰা হৈছে টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত মনত ৰাখিব টু থাউজেণ্ড টুৱেণ্টি থ্ৰীত আমি নেশ্যনেল চিকল চেল এনিমিয়া এলিমিনেশ্যন মিছনো আমি লঞ্চ কৰিছোঁ এতিয়া আপোনালোকে মোক কওক নেশ্যনেল এনিমি অলপ আগতে মই ক'লোৱে এই নেশ্যনেল চিকল চেল এনিমিয়া এলিমিনেশ্যন মিছন যি আমাৰ লঞ্চ কৰা হৈছে কোন চনৰ ভিতৰত

চাওক মই যিটো লাষ্ট এন এম এছ কৰিছিলোঁ লাষ্ট এন এম এছৰ চেচনত মই আপোনালোকক ভিকচিত ভাৰতৰ ওপৰত আপোনালোকৰ এন এম এছ এটা এটা আৰ্টি আৰ্টিকেল খুব সুন্দৰ আৰ্টিকেল এটা মই আৰম্ভণিতে মই আপোনালোকৰ সৈতে কৰিছিলোঁ ফাৰ্ষ্ট জুনৰ এন এম এছ আছিলে বোধ কৰোঁ হয়নে ভিকচিত ভাৰত আমি যদি বাই দ্য ইউ টু থাউজেণ্ড ফৰ্টি চেভেন আমি এই টাৰ্গেট ইয়েৰটো ৰাখি পেলাই ডেভেলপ নেশ্যন ৰূপে যদি আমি চাব বিচাৰিছো বিকশিত ভাৰতৰূপে যদি নিজকে চাব বিচাৰিছো আগৰ আৰ্টিকেলটোত আমাৰ মেইনলি ফ'কাচ কৰা হৈছিলে যে আমি আমাৰ ইকনমিক আমি কেনেকৈ ডেভেলপ কৰিম ৰাইট ইকনমিক ডেভেলপমেণ্ট আমি কেনেকে কৰিম তাৰ বিষয়ে ফ'কাচ কৰা হৈছিলে আজিৰ আৰ্টিকেলটোত আজিৰ আৰ্টিকেলটোত আমি পঢ়িম যে বিকশিত ভাৰতৰূপে আমি যদি ভাৰতক চাব বিচাৰোঁ তেতিয়াহ'লে অকল ইকনমিক ডেভেলপমেণ্টেই নহয় অন্যান্য ক্ষেত্ৰতো অন্যান্য চেক্টৰতো আমি ফ'কাচ কৰিব লাগিব যেনেকৈ কেপাচিটি বিল্ডিং অফ চিভিল চাৰ্ভিচেছ অভিয়াছলি বিউৰক্ৰেটছসকলৰ কেপাচিটি বিল্ডিঙতো আমি বহুখিনি ফ'কাছ কৰিব লাগিব চিভিল ছাৰ্ভেণ্টসকলৰ কেপাচিটি বিল্ডিঙতো আমি বহুখিনি ফ'কাছ কৰিব লাগিব আৰু ইয়াৰ কাৰণে উই উইল হেভ টু টক আপবেট এবাউট মিছন কৰ্ময়োগী ইতিমধ্যে মই যিহেতুকে কৈছোৱে আমি ইকনমিক ডেভেলপমেণ্টৰ কাৰণে আমি কি কৰিম আমি ছাপ্লাই চেইন বৃদ্ধি কৰিবলৈ আমি ফ'কাছ কৰিছোঁ এক্সপৰ্ট বৃদ্ধি কৰিবলৈ ফ'কাছ কৰিছোঁ মেনুফেকচাৰিং চেক্টৰ আমি বনাবৰ বাবে মেনুফেকচাৰিং ভাৰতক মেনুফেকচাৰিং হ'বলৈ হিউমেন স্কিল ডেভেলপমেণ্টৰ কাৰণে সেইকাৰণে স্কিল ইণ্ডিয়া মিছন ইত্যাদি লঞ্চ কৰা হৈছে ত' আমি ভাৰতক সঁচাকৈ এখন ডেভেলপ নেশ্যন ৰূপে যদি আমি পৰিণত কৰিব লাগে তাৰ কাৰণে যেনেকুৱা ধৰণৰ ইকনমিক বুষ্ট আপ সকলোবিলাক আমি কৰিবলৈ চেষ্টা কৰি আছো কিন্তু তাৰ উপৰিও যিহেতুকে চিভিল চাৰ্ভিচৰ ক্ষেত্ৰত গোটেই পইণ্টটো আজি গোটেই একো একোটা যিমানবিলাক আমি মিছনছ ইত্যাদি এই সকলোবিলাক এচিভ কৰিবৰ কাৰণে আমি যিমানবোৰ মিছনছ হওক প্ৰগ্ৰেমছ হওক আমি ইনিচিয়েট কৰিছোঁ মেজৰিটি আপোনালোকে যদি যদি চাই এই মিছনছ হওক প্ৰগ্ৰেমছবিলাকত হওক আমাৰ কিহৰ প্ৰয়োজন আমাৰ একো একোজন চিভিল ছাৰ্ভেণ্টে এটা খুব গুৰুত্বপূৰ্ণ ৰ'ল প্লে কৰে আমি গম পাওঁ ৰাইট আৰু সেইকাৰণে

ঠিক আছে আমাৰ ভাৰতৰ যি তিনি মিলিয়ন চিভিল চাৰ্ভেণ্ট যিসকল আছে তেওঁলোকৰ সকলোখিনি তেওঁলোকৰ দায়িত্ব আমাৰ প্ৰতি কেনেকুৱা হ'ব লাগে এই কিছুমান কি ৱৰ্ড যে আপোনালোকে ব্যৱহাৰ কৰিব পাৰিব নে মেইনত আপোনালোকে কি ৱৰ্ডত ফ'কাছ কৰক হোৱাট ইজ দা এইম অফ মিছন কৰ্ময়োগী মিছন কৰ্ময়োগীয়ে ফ'কাছ কৰিছে যে তিনি মিলিয়ন চিভিল চাৰ্ভেণ্টক চিটিজেন চেণ্ট্ৰিক চিটিজেন চেণ্ট্ৰিক কৰি তুলিবৰ কাৰণে ঠিক আছে ফিউচাৰ ৰেডি কৰি তুলিবৰ কাৰণে আৰু ৰিজাল্ট অৰিয়েণ্টেড কৰ্ময়োগী আমি বিচাৰিছো আমি ভাৰতে কি বিচাৰিছো আমি ভাৰতে দুহেজাৰ সাতচল্লিছ চনলৈকে যদি আমি নিজকে বিকশিত ৰূপে আমি দেখিব আমি যদি চাব বিচাৰোঁ তেতিয়াহ'লে আমি কি কিহত ফ'কাচ কৰিব লাগিব আমি চিভিল চাৰ্ভেণ্টসকলৰ ক্ষেত্ৰত আমি উই ৱান চিভিল চাৰ্ভেণ্ট হু আৰ চিটিজেন চেণ্ট্ৰিক অভিয়াছলি উই ৱান চিভিল চাৰ্ভেণ্ট হু আৰিউচাৰ ৰেডি এণ্ড উই ৱান চিভিল চাৰ্ভেণ্ট হু আৰ ৰিজাল্ট অৰিয়েণ্টেড তেতিয়াহে প্ৰতিটো ইনিচিয়েটিভ প্ৰতিটো প্ৰগ্ৰেম প্ৰতিটো মিছন আমাৰ ছাকচেছফুল হ'ব আৰু সেয়েহে এটা কেপাচিটি বিল্ডিং কমিশ্যন এখনো তৈয়াৰ কৰা হৈছিলে টু থাউজেণ্ড টুৱেণ্টি ওৱানত আমি গম পাওঁৱেই টু থাউজেণ্ড টুৱেণ্টি ওৱানত কেপাচিটি বিল্ডিং কমিশ্যন এখন তৈয়াৰ কৰা হৈছিলে য'ত সকলো ধৰণৰ পলিচি গাইডেঞ্চ প্ৰভাইড কৰা হয় আজি থাকক আজি চাওক চিভিল চাৰ্ভিচৰ যিমানবোৰ কেপাচিটি বিল্ডিঙত যেনেকুৱা ধৰণৰ যি ৰিকুৱাৰমেণ্ট সেই ৰিকুৱাৰমেণ্টৰ লগত ৰিলেটেড গাইডেঞ্চসমূহ আমাক এ চি বি চি এ প্ৰভাইড কৰে এতিয়া কথাটো হ'ল এই চি বি চি ৰ লগত প্ৰতিটো চাওক কেপাচিটি বিল্ডিং হয় ইট উইল গেণ্ড এন হেণ্ড উইথ মিছন কৰ্মীকেচিয়েটিভত সকলোৱে একেলগে আগবাঢ়ি যাব লাগিব ইট এজনে এক্সাম্পল ৰূপে আমি পি এম গতিশক্তি প্লেটফৰ্ম যদি লওঁ পি এম গতিশক্তি প্লেটফৰ্ম আমি গম পাওঁ পি এম গতিশক্তি প্লেটফৰ্মৰ মেইন এইম কি গতিশক্তি আজি গোটেইবিলাক মেইনলি আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ডিঙত আমি এই ইনিচিয়েটিভটো আমি লৈ আছো পি এম গতি শক্তি আমি মেইনলি আমি ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ডিঙত যিহেতুকে আমি ফ'কাছ কৰি আছো ত' আপুনি চাওক অ'ভাৰ টুৱেণ্টি ফ'ৰ থাউজেণ্ড অফিচিয়েলছ ফ্ৰম ৰেলৱে ফৰেষ্ট কাষ্টম হাইৱেজ টেলিকমছ হেভ কমপ্লিটেড পি এম গতি শক্তি লাৰ্ণিং মডিউলছ আণ্ডাৰ দিছ চি বি চি যিহেতুকে পলিচি গাইডেঞ্চ প্ৰভাইড কৰে আমি যিহেতুকে মিছন কৰ্ময়োগী আমি লঞ্চ কৰিছোঁ ফৰ দিছ ৰিজন আজি পি এম গতি শক্তি লাৰ্ণিং মডিউলত প্ৰতিটো ক্ষেত্ৰত আমি দেখা পাইছোঁ যে টুৱেণ্টি ফ'ৰ থাউজেণ্ড অফিচিয়েলছে ইয়াতে পাৰ্ট লৈছে তেওঁলোকেও অবভিয়াছলি তেওঁলোকেও জানিব লাগিব তেওঁলোকেও কাম শিকিব লাগিব ৰাইট চি বি চি ই কি কৰিছে মিনিষ্ট্ৰি অফ কমাৰ্চ আৰু চিভিল চাৰ্ভিচ ট্ৰেইনিং ইনষ্টিটিউটৰ সৈতে খুব সুন্দৰভাৱে তেওঁলোকে একেলগ হৈ পেলাই ইন এন ইণ্টিগ্ৰেটেড মেনাৰ ইন এন ইউনাইটেড মেন মেনাৰ তেওঁলোকে গোটেইবিলাক একেলগে কলাবৰেট কৰি চেষ্টা কৰিছে যাতে চিভিল চাৰ্ভেণ্টসকলক যাতে স্কিলড অভিয়াচলি চিভিল চাৰ্ভেণ্টৰ মাজত স্কিলৰ প্ৰয়োজন চিভিল চাৰ্ভেণ্টৰ সেই স্কিল ডেভেলপমেণ্ট ইন'ভেশ্যন আমাৰ বহু সময়ত কি হয় বিভিন্ন ফেক বিভিন্ন এছপেক্টৰ বাবে আমাৰ মেজৰ প্ৰব্লেম ইজ ডেট আমাৰ মানুহে একাউণ্টেবল হ'ব নোখোজে ৰেচপনচিবিলিটি ল'বলৈ নোখোজে আৰু সেইকাৰণে বিউৰক্ৰেছিত ইটছ আ বিগেষ্ট প্ৰব্লেম ডেট ৱি চি ইজ ডেট ইন'ভেশ্যন কোনো ধৰণৰ আমি ইন'ভেশ্যনত ফু চাক চৰকাৰী চাকৰিটো পালোঁ অফিচাৰ হ'লো ডান এণ্ডেট বেছি ইন'ভেশ্যনৰ মাথা মাৰি পেলাই কি হ'ব তেনেকুৱা ধৰণৰ মাইণ্ডছেট এটা লৈ থাকে ন বাট ইন'ভেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট স্কিল ডেভেলপমেণ্ট ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য আপলিভমেণ্ট অফ আৱাৰ কাণ্ট্ৰি আৰু বিশেষকৈ টুৱেণ্টি ফৰ্টি চেভেনত আমাৰ যি এইম সেই এইম এচিভ কৰিবৰ কাৰণে এইটো বিৰাট ইম্পৰ্টেণ্ট আৰু বৰ্তমান সময়ত যিহেতুকে ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ আহিছে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ নিচিনা গোটেই চিষ্টেম আহিছে চি বি চি এ এই গোটেই অনলাইন অনলাইন লাৰ্ণিং মডিউল পৰ্যন্ত আমাৰ ডেভলপ কৰা বুলি আমি গম পাওঁ তাৰ উপৰি চি বি চি এ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চৰ সৈতেও পাৰ্টনাৰশ্বিপ কৰিছে য'ত পুলিচৰ লোকসকলকো যাতে ট্ৰেইনিং দিব পাৰে ঠিক আছে ত' এনেকুৱাকে গোটেই মেইন এইম কি মেইন এইম হৈছে তেওঁলোকৰ মাজত আজি পুলিচ হওক ডিফেন্সৰ লোকসকলক হওক মিলিটেৰী হওক পুলিচ হওক তেওঁলোকৰ মেইন ভেলিউকে থাকিব লাগে তেওঁলোকৰ মেইন ভেলিউ হৈছে সেৱা হয়নে তেওঁলোকে দেশৰ কাৰণে নিজকে উচৰ্গা কৰিব পাৰিব লাগিব তেওঁলোকে দেশৰ নামত নিজকে সেৱাত আগবঢ়াব লাগিব সেয়েহে চি বি চি কি কৰিছে চ' চাম ভেলিউজ আল্টিমেটলি আমি এটা বস্তু আমি গম পালোঁ যে মিছন কৰ্ময়োগী হওক বা চি বি চিৰ মেইন এইম কি টু ইনকালকেট চাৰ্টেইন ভেলিউজ এজ এ পুলিচ বা ডিফেন্সৰ কাৰণে আমাৰ ভেলিউজ হৈছে সেৱা আগবঢ়োৱা নিজকে দেশৰ নামত উচৰ্গা কৰা ঠিক সেইদৰে ডিপাৰ্টমেণ্ট অনুযায়ী ভেলিউজ মাইট মেজাৰলি ভেলিউজবিলাক একেই থাকিব সেৱা ভাৱ প্ৰমোট কৰিবৰ বাবে চি বি চি এ মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চৰ লগত পাৰ্টনাৰশ্বিপ কৰা আমি গম পাইছো ঠিক আছে ঠিক সেইদৰে চেণ্ট্ৰেল বৰ্ড অফ ডাইৰেক্ট টেক্সৰ লগতো চি বি চি এ পাৰ্টনাৰশ্বিপ কৰিছে ফৰ অনলাইন মডিউল চিষ্টেমিক চলিউচন টুৰ ৰিপিটেড টেক্স পেয়াৰ গ্ৰিভেঞ্চেছ গুড গভাৰ্নেঞ্চৰ কাৰণে গুড গভাৰ্নেঞ্চৰ কাৰণে উই নিড টু হেভ আ প্ৰপাৰ চিটিজেন চাৰ্টাৰ য'ত আমি ভালদৰে মেকানিজম যাতে আমি তাতে দেখা পাব পাৰো গ্ৰীভেন্স ৰিড্ৰেচেল মেকানিজম থকা উচিত আৰু আজি সেইমতে আমি যেতিয়া আমাৰ যি সমস্যা গ্ৰীভেন্স আমাৰ যি সমস্যাসমূহ আমি যদি কেতিয়াবা আমি যদি তেওঁলোকক জনাওঁ মষ্ট অফ দা কেব কি হয় মষ্ট অফ দা কেচেছ আজি পাব্লিক অফিচবিলাকত মানে চৰকাৰী অফিচত তেওঁলোকে আমাৰ গ্ৰীভেঞ্চত তেওঁলোকে কেতিয়াও এড্ৰেছে নকৰে কিন্তু সেই গ্ৰীভেন্স এড্ৰেছ কৰিবৰ কাৰণেও চি বি চি এ চেণ্ট্ৰেল বৰ্ড অফ ডাইৰেক্ট টেক্সৰ সৈতে এলাইন হোৱা আমি দেখা পাইছো ত' অভাৰ অল আমি যদি চাওঁ ডিপাৰ্টমেণ্ট অনুযায়ী আমি মাল্টিপল ৰল প্লে কৰা দেখা পাইছোঁ ৰাইট তাৰ উপৰি দেৰ ইজ এ নিড আজি আমাৰ ষ্টেট গভমেণ্ট হওক লোকেল পাৰ্চেকটিভত মিউনিচিপাল কৰ্পৰেশ্যনছ হওক সকলোৰে ইউনাইটেড এটা আপব্ৰিংগিং এটা লাগিব ছাপৰ্ট এটাৰ প্ৰয়োজন ছ' ডেট আমি এই গোটেই ইনিচিয়েটিভটো আমি যাতে সফলতাৰে লৈ যাব পাৰোঁ তাৰ কাৰণে ডেটচ চামথিং উইচ ইজ ভেৰি ইম্পৰ্টেণ্ট আছিলে মিছন কৰ্ময়োগী আৰু চি বি চিৰ ওপৰত এটা আৰ্টিকেল খুব সুন্দৰ এটা আৰ্টিকেল যিটো আপোনালোকে বিকশিত ভাৰত বাইদেউ ৰিলেটেড যিকোনো প্ৰশ্ন বা এছে ৰাইটিঙৰ নিচিনা যদি আহে আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব নেক্সট ফ্ল ইন ভটিং চিষ্টেম ইলেকশ্যনৰ বতৰ আজিটো ৰিজাল্টৰ বতৰ আৰু তেনে সময়তে এটা খুব সুন্দৰ আৰ্টিকেল আছাম ট্ৰিবিউনত আমি পাবলৈ সক্ষম হৈছো বৰ্তমান সময়ত যি এনি টাইম আমাৰ ইলেকশ্যনত কোন জিকিব কোন হাৰিব কোন হ'ব ভাৰতৰ আপকামিং প্ৰাইম মিনিষ্টাৰ এনেকুৱা ধৰণৰ চিটুৱেশ্যন এনিটাইম চলিয়ে আছে যিমানেই মিডিয়াই এই চিটুৱেশ্যন কৰি নাথাকো যিমানেই মিডিয়াত এই ডিচকাশ্যন হৈ নাথাকক কিয় বাট আপোনালোকলৈও আমাৰ এডিটৰিয়েলৰ যিগৰাকী ৰাইটাৰ তেখেতে আপোনালোকলৈও এটা প্ৰশ্ন এটা উত্থাপন কৰিছে আৰ ইণ্ডিয়ান ইলেকশ্যন ট্ৰুলী ডেমক্ৰেটিক ন' ডাউট ইলেকশ্যন হৈছে আমি ভোট দিছো ইজ্ লাৰ্জেষ্ট ডেম'ক্ৰেটিক নেশ্যন বাট দ্য পইণ্ট ইজ ইণ্ডিয়ান ইলেকশ্যন সঁচাকৈয়ে ডেমক্ৰেটিক মাধ্যমেৰে পৰা ট্ৰুলী ডেমক্ৰেছিৰ মাধ্যমেৰে হয়নে ত' এই গোটেই চিটুৱেচনটো জানিবৰ কাৰণে তেওঁ এটা ক্ৰিটিচিজম বেচ এটা তেওঁ যিটো আগন্তুক সময়ত এক্সাম পাৰ্চেকটিভত আমাৰ কাৰণে বহুত সুবিধাজনক হৈ পৰিব বুলি মই আশা বা তাৰ উপৰি আপোনালোকে জি এছ টু পাৰ্চেকটিভত কিছুমান সৰু সুৰা কনচেপ্ট আপোনালোকে কনচিডাৰ কৰিব পাৰে এতিয়া আমি গম পাওঁ যে আমাৰ ভাৰতৰ লোকসভা ইলেকশ্যন হওক বা ষ্টেট এচেম্বলিৰ ইলেকশ্যন হওক তাতে যিটো ইলেকশ্যনৰ ৱে সেই ৱেটোকে কি বুলি কওঁ পাষ্ট দ্য প'ষ্ট এফ পি টি পি চিষ্টেম বুলি কওঁনে ফাৰ্ষ্ট পাষ্ট দ্য প'ষ্ট চিষ্টেম বুলি কওঁ এই গোটেই আৰ্টিকেলটোত এফ পি টি পি চিষ্টেমৰ কি ফ্লজ কি ইছ্যুজ সেই তাৰ ওপৰত আমি আলোচনা কৰিম এতিয়া প্ৰথমতে আমি জানিব লাগিব ফাৰ্ষ্ট পাষ্ট দ্য পষ্ট চিষ্টেম বা এফ পি টি পি চিষ্টেমনো কি হয় একদম সাধাৰণ ভাষাত মই আপোনালোকক ক'বলৈ ওলাইছোঁ এফ পি টি পি কি হয় আজি এটা পাৰ্টিকুলাৰ কনষ্টিটিৱেঞ্চিত যোনে মেক্সিমাম ভোট পাব লাগে সি এক ভোটৰ কাৰণে এটা ভোটৰ কাৰণে যি কওক দুটা ভোটৰ কাৰণে যি কওক দহটা ভোটৰ কাৰণে যি কওক হাজাৰ পঞ্চাছ হাজাৰ সত্তৰ হাজাৰ লাখ লাখ ভোট যিমানেই হওক মেটাৰ নকৰে মুঠৰ পৰা আল্টিমেটলি যোনে হাইষ্ট নাম্বাৰ অফ ভোট পাব তেওঁ হ'ব আল্টিমেটলি সেই পাৰ্টিকুলাৰ কনষ্টিটুৱেঞ্চিত উইনাৰ তাকেই আমি কওঁ ফাৰ্ষ্ট পাষ্ট দ্য পষ্ট চিষ্টেম এফ পি টি পি ঠিক আছে আৰু এই গোটেই গোটেই চিষ্টেমটো আমাৰ যিসকল কনষ্টিটিউচন মেকাৰ্ছ কনষ্টিটিউচন মেকাৰ্ছসকলে সেই সময়ত এই চিষ্টেমটো এডাপ্ট কৰিছিলে এই চিষ্টেমটো আমি বিশেষকৈ আমি ইউকেটো আমি দেখা পাওঁ এনেকুৱাকৈ ফাৰ্ষ্ট পাষ্ট প'ষ্ট চিষ্টেম তেওঁলোকে এডাপ্ট কৰাৰ মেইন এইমেই হৈছে অভিয়াছলি ইণ্ডিয়া প্ৰথম কথা ইণ্ডিয়াত বহু বছৰ ধৰি ব্ৰিটিছে ডমিনেট কৰিছিলে তো আমাৰ বহুখিনি আমাৰ কনষ্টিটিউচনখন টু চাম এক্সটেণ্ড আমাৰ গভমেণ্ট অফ ইণ্ডিয়া নাইণ্টিন থাৰ গভমেণ্ট অফ ইণ্ডিয়া এক্ট নাইণ্টিন থাৰ্টি ফাইভৰ লগত বহুখিনি আমি মিল দেখাওঁ দে পাওঁ ত ব্ৰিটিছৰ যি ভাৱধাৰা ব্ৰিটিছৰ যি ধৰণ কৰণ কিছু হলেও আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত ৰিফ্লেক্ট হয় আমি গম পাওঁ পইণ্ট নম্বৰ ওৱান পইণ্ট নম্বৰ টু চাব গ'লে পইণ্ট নম্বৰ টু ইজ ডেট সেই সময়ত যেতিয়া আমাৰ কনষ্টিটিউচন মেকাৰছে যেতিয়া আমাৰ কনষ্টিটিউচনখন বনাইছিলে তেওঁলোকে যেতিয়া এই এফ পি টি পি চিষ্টেমটো যেতিয়া তেওঁলোকে এছিয়েট কৰিছিলে তেতিয়া আৰু এটা ডাঙৰ কথা যে আমাৰ মেজৰিটি অফ দি ভোটাৰ্ছ সেই সময়ত কিন্তু বৰ বিশেষ তেনেকুৱাকে লিটাৰেট নাছিলে এডুকেটেডো বৰ বেছি নাছিলে ত' তেওঁলোকৰ কাৰণে আমি এফ পি টি পিৰ সলনি আমাৰ এটা অলটাৰনেটিভ চিষ্টেম আমি মষ্ট অফ দা কেচেছ আমি দেখা পাওঁ যিটো প্ৰেছিডেণ্ট প্ৰেছিডেঞ্চিয়েল ইলেকশ্যন হওক ৰাজ্যসভাত আমি দেখা পাওঁ সেয়া হৈছে কি হয় কওকচোন সেয়া ৰিপ্ৰেজেণ্টেশ্যনৰ লগত ৰিলেটেড হয়নে ৰিপ্ৰেজেণ্টেশ্যন আমাৰ মেইনলি আমি প্ৰপৰচনেল ৰিপ্ৰেজেণ্টেশ্যন বুলি কওঁ প্ৰপ'ৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন চিষ্টেম আমি গম পাওঁ প্ৰপচনেল ৰিপ্ৰেজেণ্টেশ্যন চিষ্টেম আমাৰ ৰাজ্যসভা বা আমাৰ প্ৰেছিডেঞ্চিয়েল ইলেকশ্যনত ফ'কাচ কৰা হয় খালি এই প্ৰপ'ৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন চিষ্টেম ইজ আবি কমপ্লিকেটেড আজি ইজৰাইলৰ নিচিনা দেশত আমি প্ৰপচৰ্চনেল ৰিপ্ৰেজেনটেচন ছিষ্টেম আমি দেখা পাওঁ বাট অন দি আদাৰ হেণ্ড আজিৰ ডেটত আমি চাব গ'লে ভাৰত যিহেতুকে বহু আগতেই ইণ্ডিপেণ্ডেঞ্চ স্বাধীনতা লাভ কৰিছে সেই সময়ত যিহেতুকে লিটাৰেট ভটাৰ্চৰ সংখ্যা কম আছিলে এডুকেটেডটো আৰু কম তেনে ক্ষেত্ৰত আমাৰ কনষ্টিটিউচন মেকাৰে চেষ্টা কৰিছিলে যে গোটেই গোটেই ব্যৱধানটো যাতে সহজ সৰল হৈ থাকক কোনো অসুবিধাৰ যাতে সৃষ্টি নহওক যোনে মেক্সিমাম ভোট পাব তেওঁ হবগে আল্টিমেট বিজয় ঠিক আছে তেওঁৰে আল্টিমেটলি তেওঁ আল্টিমেটলি বিজয় লাভ কৰিবলৈ সক্ষম হব সেয়াই আছিলে এইম টু দিছ ইছ আল্টিমেটলি দা এফ পি টি পি চিষ্টেম কিন্তু আমাৰ এফ পি টি পি চিষ্টেমৰ এটা ডাঙৰ এটা ইছ্যু এয়াই যে আজি চাওক একদম এটা চিম্পল এক্সাম্পলে মই আপোনালোকক বুজাব খোজো আজি ফালে আমি দেখা পাইছো লোকসভা ইলেকশ্যন দুহেজাৰ চৌবিছ অন দি আদাৰ হেণ্ড দুহেজাৰ ঊনৈছ চনৰ যি আমাৰ লোকসভা ইলেকশ্যন হৈছিলে সেই লোকসভা ইলেকশ্যনত আমি দেখা পাইছিলো যে বিজেপিয়ে মাত্ৰ তিনিশ তিনি চিট জয়লাভ কৰিবলৈ সক্ষম হৈছিলে আউট অফ ফাইভ ফৰ্টি থ্ৰী চিটছ ঠিক আছে আউট অফ ফাইভ ফৰ্টি থ্ৰী থ্ৰী হাণ্ড্ৰেড থ্ৰী চিটছ বিজেপিয়ে জয়লাভ কৰিছিল বিজয় ঘোষণা কৰা হৈছে ডেটছ এ ডিফাৰেণ্ট ইয়াতে সেই চিষ্টেমৰ কোনো প্ৰয়োজনে নাই জাষ্ট আপুনি মেক্সিমাম চিটছ আপুনি মেক্সিমাম আপুনি বিজেপিয়ে অকলে মেক্সিমাম ভোটছ

ট ৰিজেণ্টেশ্যন থাৰ্ড আজি যদি তাৰ বিনিময়ত আপোনালোকক কৈছো চাপ'জ ইয়াতে এশটা চিট আছে ট'টেল এশটা চিট টিটত থাৰ্টি চেভেনটা চিট বিজেপিয়ে পালে মই একদম এম্পল এষ্ট মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিছো বাকী কি হ'ল বাকী ৰিমেইনিং চিটছ আৰ ফ্ৰেগমেণ্টেড ং চিট যিহেতুকে ফ্ৰেগমেণ্টেড সেইকাৰণে বিজেপিয়ে জয়লাভ কৰিলে কিন্তু বাকী ৰিমেইনিং চিটছত যিখিনি পাৰ্চেণ্টেজ কোনোবাই হয়তো টেন পাৰ্চেণ্ট পাইছে কোনোবাই হয়তো টুৱেণ্টি পাৰ্চেণ্ট পাইছে তেওঁলোকৰ ভোট কমপ্লিটলি ৱেষ্ট ক'ল সেইকাৰণে ইয়াক আমি ৱেষ্টেড বুলিও কওঁ বুজিছে আৰু তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যন ক'ত তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যনটো লেজিচলেচাৰত নাই ত' উইনিং উইনিং পাৰ্টীয়ে পাৰ্চনেলি স্পিকিং কেতিয়াবা যদি মানুহক এনেই ধেমালি ধেমালি যদি সুধো যে কাক ভোট দিব এই যোন জিকিব তেওঁকে ভোট দিম দেট দা ৰিয়েলিটি কাৰণ য'ত যোন হাৰিব তেওঁক ভোট দি পেলাই ভোট ৱেষ্ট হোৱাৰ নিচিনা এটা

কেণ্ডিডেটকে নিবিচাৰিব কিনো হ'ব কি লাভ হ'ব ভোট দি পেলাই লাভটো একো নাই এনেও হাৰিব এনেও নিজিকে ৰাইট এইবাৰ যেনেকে এইবছৰ যেনেকে নট টু মেক মাছ পলিটিকেল কমেণ্টছ বাট ছ এইবাৰ এন ডি এৰ আমাৰ বিজেপিৰ আমাৰ কি আছিলে বাৰ চাৰশ মানে ফ'ৰ হাণ্ড্ৰেড ভোটছ ক্ৰছ কৰা আমাৰ ফ'ৰ হাণ্ড্ৰেড চিটছ ফ'ৰ হাণ্ড্ৰেড চিটছ ক্ৰচ কৰা তেওঁলোকৰ মেইন তেওঁলোকে এইম এটা ধৰি ৰাখিছিলে বাট হল জানো ন হ'ল বাট ষ্টিলিটি ইজ গভমেণ্ট যোনেই নবনাওক কিয় বাকী যোন হাৰিলে বাকী যোন ট্ৰেইলত থাকি গ'ল তেওঁলোকৰ কোনো ৰিপ্ৰেজেনটেচন নাই ত' তেনেকুৱা ধৰণৰ চিটুৱেচন আমি গম পাওঁ ৰাইট আৰু ভোটাৰ্চ তেওঁলোকে যেতিয়া গম পায় যে যিহেতুকে তেওঁলোকৰ ভোট মেটাৰেই নকৰে তেওঁলোকে সেইটোৱে কথা মই যদি কৈছো পাৰ্টিচিপেট কৰিবলৈ তেওঁলোকে ইচ্ছা প্ৰকাশে নকৰে এণ্ড পিপলচ পাৰ্টিচিপেচন ইন দিছ লাৰ্জেষ্ট ডেমক্ৰেটিক ফেষ্টিভেল এয়া হৈছে আমাৰ ডেমক্ৰেটিক ফেষ্টিভেল এই ডেমক্ৰেটিক ফেষ্টিভেলত য'ত মানুহৰ পাৰ্টিচিপেচন মেটাৰ কৰে এনেকুৱা এটা ডেমক্ৰেটিক ফেষ্টিভেলত যদি মানুহে পাৰ্টিচিপেট নকৰে তেতিয়াহ'লে অভিয়াছলি ইট উইল ৰিজাল্ট ইং টুচ তো হোয়াট ইজ দ্য ইয়াক আমি ডেমক্রেসি বুলিনো কেন কম দ্যাটস দা রিয়েল থিং আই হোপ আপনাদের গম পাইছে তো ইয়ার সলিউশন হিসাবে মানে কৈছিল না আপোনালোকক আর এটা অল্টারনেটিভ আমাৰ আছে এফ পি টিপির সলনি আমার আছে রিপ্রেজেন্টেশন আমাৰ প্রপোর্শনেল রিপ্রেজেন্টেশন সিস্টেম যে আমি রাজ্যসভা ইলেকশনত আমি দেখা পাও মোস্ট অফ দা কেসেস প্রপোর্শনেল রিপ্রেজেন্টেশন ঠিক আছে তো এই প্রপোর্শনেল রিপ্রেজেন্টেশনের বিগেস্ট এডভান্টেজে হৈছে যে তেওঁলোকে মাইনৰিটি গ্ৰুপ হওঁক মাইনৰিটি পাৰ্টি হওঁক বা তেওঁলোকে যিমানখিনি অংশ লাভ কৰিছে সেইমতে তেওঁলোকে সেই পাৰ্টিকুলাৰ সেই পাৰ্টিকুলাৰ জেগাত তেওঁলোকে নিজৰ অধিকাৰ সাব্যস্ত কৰিবলৈ সক্ষম হয় বাট অনি আদাৰ হেণ্ড এফ পি টি পি চিষ্টেমত কি হয় ইণ্ডিপেণ্ডেণ্ট পাৰ্টি স্মল পাৰ্টি মাইনৰিটি ৰিজনেল গ্ৰুপ তেওঁলোকৰ কোনো লাভ নহয় তেওঁলোকে যদি হাৰি যায় তেওঁলোকৰ কোনো লাভ নহয় ঠিক আছে তো এয়া এসে আমার ডর সমস্যা বর্তমান আনাডার অল্টারনেটিভ এফ পি টি পি সিস্টেম যেহেতুকে বর্তমান আমার লিটারেসি রেট বাড়ি গেছে আমার মাজত সজাগতার সৃষ্টি হয়েছে টু সাম এক্সটেন্ড আই বিলিভ তো আদার অল্টারনেটিভ ইনক্লুডস মিক্সড মেম্বার প্রপোর্শনাল সিস্টেমও রাখবেন আপনি রাখবেন মানে যাক ভাল পাব এওঁক মই বিলিভ যদি মই ভোট দিওঁ তেতিয়াহ'লে কি হ'ব এওঁক বেছিকৈ হয়তো কাম কৰিব ত' এক নম্বৰত ৰাখিলোঁ নেক্সট মোৰ প্ৰেফাৰেঞ্চ কাক হ'ব পাৰে দুই নম্বৰটো ৰেংক চইচ ভোটিং হ'ব পাৰে ঠিক আছে ত' এই যেতিয়া আমি ৰিপ্ৰেজেণ্টেশ্যনৰ মাধ্যমেৰে প্ৰপ'ৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যনৰ হওক বা ৰিপ্ৰেজেনটেটিভ মডল যেতিয়া আমি লৈ আনিম তেতিয়া আমি কিহৰ কথা আমি পাতিব পাৰিম তেতিয়া আমি সকলোকে आज टेन पार्सेंट वोट्स जो इनकलूडेंटी पार्सेंट वोट्स जो इनकलूडीम फर कलेक्टिव डिशिशन मेकिंग मेकिंग हम नी है निकिसे कथामते गोटेखी चलि थके कलेक्टिव डिशिशन मेकिंग पार्टीसिपेशन इज अम्पर्टेन्ट क्राइटेरिया अफ गुड गवर्नेस उल नो देट হয়নে পাৰ্টিচিপেচন ইজ এ ভেৰি ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া অফ গুড গভৰ্ণেঞ্চ ইনক্লুচিভি ইজ আনাডাৰ ভেৰি ইম্পৰ্টেণ্ট ক্ৰাইটেৰিয়া অফ গুড গভৰ্নেন্স আজি সকলোকে মাইনাৰ গ্ৰুপছ হওক তাৰপিছত ৰিজনেল গ্ৰুপছ হওক ইণ্ডিপেণ্ডেণ্ট গ্ৰুপছ হওক আমি সকলোকে যদি আমি সাঙুৰ কৰি পেলাই যদি আমি সকলোকে যদি ল'ব পাৰোঁ তেতিয়াহে আমি এটা পজিটিভ লুকখন এটা দেখা পাম তেতিয়া আমি পাৰ্টিচিপেচনৰ কথা আমি পাতিব পাৰিম ট্ৰান্সপেৰেঞ্চি আহিব এণ্ড দিছ উইল ৰিজাল্ট ইন টু আউচাৰ আই হোপ আপোনালোকে এই আৰ্টিকেলটোৰ এচেঞ্চ বুজি পাইছে আৰু এগৰাকী সজাগ নাগৰিক হিচাপে আপোনালোকে গোটেই বস্তুবিলাক গোটেই চিষ্টেমটো চিটুৱেচনটো বুজি পাইছে ৰাইট কিন্তু এই গোটেই চিষ্টেমটো আজি যদি আমি এফ পি টি পিষ্টেম যদি আমি ৰিপ্লেচ কৰি আমি ৰিপ্ৰেজেণ্টেশ্যন চিষ্টেম যদি আমি লৈ আনিব প্ৰপচনেল ৰিপ্ৰেজেণ্টেশ্যন হওক বা অন্য মুঠৰ পৰা ৰিপ্ৰেজেণ্টেশ্যন চিষ্টেম যদি আমি লৈ আনিব খোজো তথাপি ইয়াৰ মাজত কিছুমান আমাৰ কিছুমান চেলেঞ্জ ফেচ কৰিবলগীয়া হয় যেনে প্ৰথম কথাই হৈছে পলিটিকেল ৰেজিষ্টেঞ্চ পলিটিকেল পাৰ্টি উইল নেভাৰ লিড টু ডু দেট নেভাৰ লেট ইউ টু ডু দেট হয়নে ইট উইল নেভাৰ লেট টু ডু ডেট কাৰণ তেওঁলোকে ইমান ইজিলি যদি তেওঁলোকে জয়লাভ কৰিবলৈ সক্ষম হৈ আছে তেওঁলোকে কেলেই ইমানখিনি ইছ্যুজ আকৌ হেৰি কৰে যে মই মাত্ৰ ইমানখিনি পাৰ্চেণ্টেজ এতিয়া চিট পাম বাকী বেলেগ অন্য পাৰ্টীটো তেওঁলোকৰ মন মানি নচলিব ন উচনেল কমপ্লেক্সিটি আকৌ আমি এমেণ্ডমেণ্ট কৰিবলগীয়া হ'ব এমেণ্ডমেণ্ট কৰিবলগীয়া হ'ব এমেণ্ডমেণ্টৰ প্ৰচিডিয়াৰচ আপোনালোকে গম পাই ৰাইট পাব্লিক মানুহে বুজি পাব নাপাব সেইটো এটা মানুহৰ অলপমান ইমান বছৰ ধৰি মানুহে যিটো এটা যি প্ৰক্ৰিয়াৰে মানুহৰ মানুহে ভোট দি আহিছে মানুহে যিটো প্ৰক্ৰিয়া গম পায় আজি সকলোৱেতো আপোনালোকৰ নিচিনা চিভিল চাৰ্ভিচৰ কাৰণে প্ৰিপেয়াৰ কৰি থকা নাই বিলিভ আজি যিহেতুকে আপোনালোক সকলোৱে এন এম এছ চাই আছে নিউজ পেপাৰ মেইড চিম্পল চিৰিজ চাই আছে ইউ অল আৰ এছপাইৰে যিসকল এছপাইৰেড নহ'লেও বিশেষকে এইবিলাকত ফ'কাচ কোনে কৰে এইবিলাকৰ ওপৰত মানুহে যোনে পি এছ আই আৰত্যাদি এইবিলাকৰ এই চাবজেক্টসমূহ যোনে পঢ়িছে তেওঁলোকে এইবিলাকত ফ'কাছ কৰে বাকী সাধাৰণ জনতা সাধাৰণ জনতাই ইমান বছৰে যেনেকৈ ভোট দি আহিছে তেওঁলোকক হঠাতে যদি আজি আমি নিয়ম কালুন চেঞ্জ কৰি দিব ৰেজিষ্টেঞ্চ ফেচ কৰিবলগীয়া হ'ব পাব্লিকেও ইমান ইজিলি চাপৰ্ট নকৰিব ৰাইট আৰু অন্য প্ৰেক্টিকেল চেলেঞ্জেছ ইত্যাদিটো আছেই সেইকাৰণে উই নিড টু থিংক তাৰোপৰি ইনক্লুচিভিটি ইকুইটি যিহেতুকে ৰিপ্ৰেজেনটেটিভ চিষ্টেমে আনিব পাৰে বাট এনেবোৰ চেলেঞ্জৰ কথাও আমি নিজৰ মনত ৰখা উচিত এণ্ড উই নিড টু ফাইণ্ড দ্য মিডল পাথ আমি এটা মধ্যম মাৰ্গৰ মাধ্যমেৰে আমি মধ্যম মাৰ্গ এটা আমি আই বিলিভ যে আমি লৈ অনা উচিত যাৰ থ্ৰুৱেৰে এফ পি টি পি চিষ্টেমতকৈ এটলিষ্ট বেটাৰ এটা ৱে আমি লৈ আনিব নোৱাৰোঁ নেকি সেয়াই হৈছে মোৰ প্ৰশ্ন আপোনালোকলৈকে যদি আপোনালোকে মনত আৰু কিবা চলিউচন যদি পায়

এডাপটেড বাই ইণ্ডিয়া এজ দ্য মেথড অফ ইলেকশ্যন আৰু এই গোটেই উত্তৰটো আপোনালোকে কোকা ডট টেষ্ট চিৰিজ এট দ্য ৰেট জি মেইল ডট কমত পঠিয়াবলৈ নাপাহৰিব ইয়াৰ পিছৰ এন এম এছ হৈছে মাল্টিলেট্ৰেল পিচ অপাৰেচন মাল্টিলেট্ৰেল ই পিচ অপাৰেচনৰ ওপৰত আমাৰ চিপ্ৰী অৰ্থাৎ ষ্টক হোম ইণ্টাৰনেশ্যনেল পিচ ৰিচাৰ্চ ইনষ্টিটিউটে এটা এখন ইম্পৰ্টেণ্ট এটা হেৰি পাব্লিছ কৰা আমি দেখা পাইছোঁ দা টাইটেল তেওঁলোকে মাল্টিলেট্ৰেল পিচ অপাৰেচন ইন টুৱেণ্টি টুৱেণ্টি থ্ৰী ডেভেলপমেণ্টছ এন ট্ৰেণ্ডছ ইত্যাদি তেওঁলোকে মাল্টিলেট্ৰেল পিচ অপাৰেচনৰ ওপৰত তেওঁলোকে গোটেইখিনি ডিটেইল তেওঁলোকে পাব্লিছ কৰা চিপ্ৰিয়ে পাব্লিছ কৰা আমি দেখা পাইছোঁ আৰু লাৰ্জেষ্ট নাম্বাৰ অফ মাল্টিলেট্ৰেল মাল্টিলেট্ৰেল পিচ অপাৰেচন কোনে কণ্ডাক্ট কৰিছে ইউনাইটেড নেশ্যনছে কণ্ডাক্ট কৰিছে তার পিছত তেনেকে 37 অ্যাকটিভ কান্ট্রি ও প্রায় 63 টা মাল্টিlateral पीस অপারেশন কন্ডাক্ট কৰা বুলি দিস আর সাম ডেটা ঠিক আছে লার্জেস্ট ডিপ্লয়মেন্ট অফ পিস কিপিং ফোর্সেস ওয়াজ ইন সাব সাহারান আফ্রিকা সওক পিস কিপিং ফোর্সেস ম্যাক্সিমাম কোট আমি দেখা পাইছো সাব চব চাহাৰণ ফ'ৰ্চেছত মেক্সিমাম ডিপ্লয় কৰা আমি দেখা পাইছো আৰু ফৰ য়ৰ ইনফৰমেশ্যন এই ইনফৰমেশ্যনটো কেতিয়াবা প্ৰয়োজন হ'লে আপোনালোকে জি এছ পেপাৰত ব্যৱহাৰ কৰিব পাৰিব ইণ্ডিয়া ৱাজ দ্য হাইষ্ট কনট্ৰিবিউটাৰ অফ মিলিটাৰী পাৰ্চনেল ফৰ হিউ এন পিচ কিপিং ফ'ৰ্চেছ ইন টু থাউজেণ্ড টুৱেণ্টি থ্ৰী আমাৰ যি ইউনাইটেড নেশ্যনে যি মাল্টিলেট্ৰেল পিচ কিপিঙত যি পাৰ্টিচিপেট কৰিছে তাতে ভাৰতে মেক্সিমাম মিলিটাৰী পাৰ্চনেলক কনট্ৰিবিউট কৰা আমি দেখা পাইছো ইচ ইয়েৰ ডিড দ্য ইউ এন জেনেৰেল এচেম্বলি অৰ্থাৎ ইউ এন জি এডাপিউচন কট ইউনাইটিং ফৰ পিচ ৰেজলিউচন উত্তৰটি কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ইয়াৰ পিছত আছে আমাৰ ই চিক্স লেণ্ডিং চাং ই চিক্স কি হয় চাং ই ফাইভ চাং ই চিক্স নামটো শুনিয়ে গম পাইছে চাঙৰ ওপৰত অলৰেডি মই আপোনালোকৰ লগত অলৰেডি এটা এন এম এছৰ কোনোবা এটা কোনোবা এক মাহত মই এন এম এছ কৰিছিলো চাং ই চাং ইজ ইজ নাথিং বাট আল্টিমেটলি চন্দ্ৰত লেণ্ড কৰা আমাৰ যেনেকে চন্দ্ৰয়ান চিমিলাৰলি আমাৰ চন্দ্ৰয়ান তেওঁলোকৰ চাং ই এলেট এছ চিম্পলেট ঠিক আছে স্পেচ ক্ৰাফ্ট বুলি কব পাৰি বাট য়েছ আমাৰ যেনেকে চন্দ্ৰয়ান আছে তেওঁলোকৰ আমাৰ যি চন্দ্ৰ চন্দ্ৰৰ যি ফাৰ চাইড চন্দ্ৰৰ সেই ফাৰ চাইড অফ দি মুন সেই চন্দ্ৰৰ ফাৰ চাইডত ছেকেণ্ড ডিচেণ্ট লবলৈ সক্ষম হয় এতিয়া কথাটো হ'ল ফাৰ চাইড বুলি ক'লে আমি কি গম পাওঁ ফাৰ চাইড বুলি ক'লে আমি গম পাওঁ যে আজি চাওক এয়া চন্দ্ৰ চন্দ্ৰটোৰ সদায় আমি পৃথিৱীৰ ফালৰ পৰা সদায় আমি এটা পাৰ্টে আমি দেখা পাওঁ আমি যি অ জোন ওলাই আহাচোন আমি যেতিয়া গানটো যেতিয়া গাওঁ যিটো আপুনি যি জুন পূৰ্ণিমাৰ জুন যি আপুনি দেখিছে সেই পূৰ্ণিমাৰ যোন বেলেগ একো নহয় সেই পূৰ্ণিমাৰ যোন মাত্ৰ চন্দ্ৰৰ এটা অংশ বা এটা চাইদ ত এইটোক আমি কি বুলি কওঁ এইটোক আমি নিয়ৰ চাইড বুলি কওঁ আৰু এইটোক আমি কি বুলি কওঁ এইটোক আমি ফাৰ চাইড বুলি কওঁ ঠিক আছে দ্য হেমিছফিয়াৰ অফ দ্য মুন দেট ইজ দেট অলৱেজ ফেচেছ অৱে ফ্ৰম দি আৰ্থ ঠিক আছে ত' ইয়াক আমি ফাৰ্ট চাইডো কওঁ ডাৰ্ক চাইড বুলিও কওঁ ঠিক আছে ডাৰ্ক চাইড বুলিও কওঁ এতিয়া কথাটো হল কেলে এনেকুৱা হৈ থাকে এতিয়াতো আমাৰ পৃথিৱীখনৰ নিচিনা চন্দ্ৰটো আছে তথাপিও কাৰণ পৃথিৱী আৰু চন্দ্ৰৰ মাজত আছে আৰু এই গ্ৰেভিটেচনেল পুলৰ বাবে আমি সদায় পৃথিৱী আৰু চন্দ্ৰৰ মাজত যি শক্তি তাৰ বাবে আমি চন্দ্ৰৰ মাত্ৰ এটা অংশ ওৱান চাইড ডেট ইজ দ্য নিয়েৰ চাইড আমি সদায় দেখা পাবলৈ সক্ষম হওঁ আৰু ইয়াতে মেইন পইণ্ট এয়াই যে যিহেতুকে আমি চাইনাৰ চেং ই চিক্সৰ কথা কৈ আছো আজিলৈকে There is no country. Kunu de kunu kunu dekhhe he munor far side land kori bolle azirle ki hoy kio am China isak duar land kori dekhwaye So this is something which is very remarkable on the part of China. On the other hand, our recent Chandrayan tree Chandrayan tree wada history create kori is a South Pole South Pole ad land kori বিকেইম দ্য ফাৰ্ষ্ট নেশ্যন যোনে চাউথপ'লত লেণ্ড কৰিছে কিন্তু কোনটো অংশত নিয়ৰ চাইডৰ চাউথ প'লতহে লেণ্ড কৰিছে দেই ফাৰ্ট চাইডৰ চাউথ পলত লেণ্ড কৰা নাই মনত ৰাখিব বাকী ফাৰ্ষ্ট চাইড অফ দি মোনৰ যি আজি ফটোজ ইত্যাদি আমি যদি লাভ কৰোঁ সেয়া একচুৱেলি মেইনলি প্ৰথমবাৰৰ বাবে ছভিয়েট ইউনিয়নৰ যি লোনা থ্ৰী সেই লুনা থ্ৰী স্পেচ ক্ৰাফ্ট ক্ৰাফ্টৰ মাধ্যমেৰে আমি কিছুমান ফটোগ্ৰাফচ প্ৰথমবাৰৰ বাবে আমি পাবলৈ সক্ষম হৈছিলোঁ আৰু আজি এন এম এছৰ শেষৰটো কণ্টেণ্ট হৈছে ভাইৰাছ লাইক পাৰ্টিকলছ ভি এল পি ভাইৰাছ লাইক পাৰ্টিকেলছ কি হয় কি কণ্টেক্সত এই গোটেই নিউজটো আহিছে আচলতে চাওক ইনষ্টিটিউট অফ এডভান্স ভাইৰলজি ইনষ্টিটিউট অফ এডভান্স ভাইৰলজি কি কৰিছে নিপা ভাইৰাছৰ নিচিনা নিপা ভাইৰাছৰ নিচিনা কিছুমান ভাইৰাছ পাৰ্টিকলছ ভাইৰাছ লাইক পাৰ্টিকলছ আই এম চৰি ভাইৰাছ পাৰ্টিকেলছ হ'লে ভুল হ'ব নিপা ভাইৰাছৰ নিচিনা ভাইৰাছ লাইক পাৰ্টিকলছ কিছুমান তেওঁলোকে নিজৰ লেবৰেটৰীত ডেভেলপ কৰিবলৈ সক্ষম

লেবৰেটৰীত আমি উই আৰ ট্ৰাইং টু মেক আমি লেবৰেটৰীত বনাইছোঁ আমি লেবৰেটৰীত জেনেৰেট কৰিছোঁ ভাইৰাছৰ নিচিনাই হয় খালি তেওঁলোক নন ইনফেক্সিয়াছ কেলে ইনফেক্সিয়াছ নহয় কাৰণ ভাইৰেল জেনেটিক মেটেৰিয়েল তেওঁলোকৰ নাথাকে আজি চাওক মেজৰিটি অৱ দ্য ভাইৰাছ আজি যদি আপুনি মেজৰিটি অৱ দ্য ভাইৰাছ চাই মেজৰিটি অৱ দ্য ভাইৰাছ দে হেভ আৰ এন এ আৰ এন এ এজ দেৰ জেনেটিক মেটেৰিয়েল দেৰ আৰ ভেৰি ফিউ ভাইৰাছ দে আৰ মাজত এক্সেপচনেল আমি কিছুমান ভাইৰাছ পাওঁ যাৰ

কিন্তু আমি যি ভাইৰাছ লাইক পাৰ্টিকেলছবোৰ আমি যি জেনেৰেট কৰিছো ভাইৰাছ লাইক পাৰ্টিকেলছত এনেকুৱা কোনো জেনেটিক মেটেৰিয়েল নাথাকে বাট অন্য আদাৰ হেণ্ড দে হেভ দি আদাৰ আকুৱাইৰ্ড এবিলিটিছ অফ ভাইৰাছ ঠিক আছে ত' এয়াই হৈছে ভাইৰাছ লাইক পাৰ্টিকলছ একেবাৰে প্ৰিলিমছ পাৰ্চেকটিভত যদি কেতিয়াবা প্ৰশ্ন আহে আপোনালোকে চাব পাৰে এতিয়া যিহেতুকে আমি গম পাইছো যে ইণ্ডিয়ান ইনষ্টিটিউট অফ এডভান্স ভাইৰলজি এওঁলোকে যিহেতুকে নিপা ভাইৰাছৰ নিচিনা পাৰ্টিকলছ জেনেৰেট কৰিছে তো কথাটো হ'ল আমি অলপমান নিপা ভাইৰাছৰ ওপৰত আমি জানিব লাগে নিপা ভাইৰাছ কি হয় নিপা ভাইৰাছক আমি জু নটিক ভাইৰাছ বুলি কওঁ বা নিপা বেমাৰটোক আমি জু নটিক ডিজিজ বুলি কওঁ এতিয়া কথাটো হ'ল জু নটিক মানে কি বা জু নচিছ মানে কি এই প্ৰশ্নটো এ পি এছ চি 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 টু থাউজেণ্ড টুৱেণ্টি টুত সুধিছিলে দেই প্ৰিলিমছ

নিপা ভাইৰাছো কি হয় জুনটিক ভাইৰাছ হয় আমি প্ৰথমতে আমি মানুহৰ মাজত দেখা নাপাওঁ আৰু বিশেষকে আপোনালোকে দেখা পাব আমাৰ যি ফ্ৰুট বেট ফ্ৰুট বেট আমাৰ বাদুলি বাদুলি তেওঁলোক প্ৰাইমেৰী ৰিজাৰ্ভাৰ তেওঁলোকৰ তাত এই নিপা ভাইৰাছৰ ভাণ্ডাৰ থাকে সেইকাৰণে আমি প্ৰাইমেৰী বুলি কৈছো মই নিপা ভাইৰাছ কিদৰে মানুহৰ শৰীৰত প্ৰৱেশ কৰিব পাৰি তাৰ ওপৰত এটা মই ধৰক বেটছ বাদুলীয়ে কি কৰিলে বাদুলিৰ তাত নিপা ভাইৰাছ আছে ইন শ্বৰ্ট মই লিখিছো নিপা ভাইৰাছ এন আই ভি মানে নিপা ভাইৰাছ সেই বাদুলিয়ে গৈ পেলাই ফ্ৰুট বেটছ যিহেতুকে হয় সেই বাদুলীয়ে যেতিয়া কিবা ফ্ৰুটছ কিবা ফ্ৰুট চাপে খালে তেওঁলোকে যিহেতু খাইছে গোটেইটো আমাৰ মানুহৰ নিচিনাতো গোটেই ফলটো খাই দিব নোৱাৰে অলপমান খাব আধাখিনি হয়তো সৰকি পৰিব এতিয়া ইয়াত ভাইৰাছখিনি ৰৈ যাব আৰু এই ভাইৰাছ নেক্সট এই এই ফ্ৰুটছ খিনি এই ফ্ৰুটছ খিনি নেক্সট যদি অন্য কিবা জীৱ জন্তুৱে খাই ধৰি লওক গাহৰিয়ে এই ফ্ৰুটছ খিনি খালে এতিয়া অট'মেটিকেলি ভাইৰাছটো গাহৰিৰ শৰীৰত প্ৰৱেশ কৰিলে নাই ত' নিপা ভাইৰাছ মেক্স এন এণ্ট্ৰি ইন টু দ্য পিগ ত বেটছক যদি আমি বাদুলীক যদি আমি প্ৰাইমেৰী ৰিজাৰ্ভাৰ বা হোষ্ট বুলি যদি আমি কওঁ পিগছক আমি কি বুলি ক'ম আমি কম ছেকেণ্ডেৰী ৰিজাৰ্ভাৰ বা ছেকেণ্ডেৰী হোষ্ট বুলি আমি কলো তাৰপিছত এতিয়া আমি গম পাওঁ যে পিগছ গাহৰি ইত্যাদি মানুহৰ ক্ল'জ প্ৰক্সিমিটি থাকে গাহৰিৰ পৰা যিহেতু ক্ল'জ প্ৰক্সিমেটি গাহৰি আশে পাশে যিহেতুকে মানুহ আমি থকা দেখা পাওঁ ত' সেই ভাইৰাছটো সুন্দৰভাৱে গাহৰিৰ পৰা মানুহলৈ বিয়পি যাব পাৰে সেইকাৰণে ইয়াক আমি কৈছো চাওক প্ৰথমতে বেলেগ এটা জীৱ নেক্সট অন্য এটা জীৱ আৰু শেষত গৈ পেলাই মানুহলৈকে বিয়পি পৰিছে সেইকাৰণে আমি ইয়াক কি বুলি কওঁ সেইকাৰণে ইয়াক আমি জুনটিক ডিজিজ বুলি আমি কৈছো এয়াই আছিলে আমাৰ এন এম এছৰ নিউজ আৰু শেষত বাইট দ্য অফিচাৰ্ছ ফৰ দ্য অফিচাৰ্ছ পুনৰ মই মহেশা গৈছো আমি আপোনালোক সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ এন এম এছ টি যদি চাই আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ